হয় যোৱাকালি যি ঘটনা সংঘটিত হৈছিল যে অশোক গোয়েল নামৰ ব্যৱসায়ীজনক দুৰ্বৃত্ত ইতিমধ্যে গোৱালপাৰা জিলাৰ ফলমাৰীৰ কল্যাণপুৰত যি গুলিবৰ্ষণ কৰি পেলাই ইতিমধ্যে নিহত কৰিছে আৰু এই মুহূৰ্তত মই উপস্থিত আছোঁ অশোক গোৱেলৰ বাসগৃহত আৰু অশোক গোৱেলৰ বাসগৃহত কোকাকল পৰিৱেশে বিৰাজ কৰিছে নিউজ এইটিন অসম নৰ্থ ইষ্টৰ দৰ্শকক দেখুৱাই আছোঁ যে অশোক গোৱেলৰ যি বাসগৃহৰ পৰা দেখুৱাই আছোঁ চকুৰ চাহ পৰিছে গোৱালপাৰা যি চহৰত যি বৰবজাৰ অঞ্চলত আমি দেখুৱাই আছোঁ এনেধৰণৰ অশোক গোৱেলৰ বাসগৃহৰ পৰা দেখুৱাই আছোঁ এনেধৰণৰ যি এখন এল্ট্ৰ' বাহনেৰে ইতিমধ্যে যি গোৱালপাৰা শলমাৰীৰ কল্যাণপুৰত ইতিমধ্যে অশোক গোৱেলক আগবেঢ়ি ধৰি পেলাই দুৰ্বৃত্ত ইতিমধ্যে গুলীচালনা কৰাৰ পাছত অশোক গোৱেলকে যেতিয়া নিহত হ'ব লগা হ'ল কিছু লোক আছে অকণমান অকণমান আগবাঢ়ি আহিব কি ক'ব অশোক গোৱেলক ইতিমধ্যে আজি দুৰ্বৃত্তৰ গুলীত নিহত হ'ব লগা হ'ল অশোক গোৱেল নামৰ যি ব্যৱসায়ীগৰাকীক কালি যোৱা নিশা দেখা গৈছে গোৱালপাৰা জিলাৰ শলমাৰীৰ কল্যাণপুৰত দুৰ্বৃত্ত ইতিমধ্যে গুলীবৰ্ষণ কৰাৰ ফলত তেখেতে মৃত্যুৰ মুখত পৰিব লগা হ'ল ঘটনা খুব দুঃখিত যে ইমান ইয়ং ল'ৰা সৰু ল'ৰা ছোৱালী আছে তাৰ দুটা এটা ল'ৰা এটা ছোৱালী পঢ়ি আছে আৰু ইমান এটা ডাঙৰ বিজনেছমেনো নহয় সি বেচাৰা কাম কৰি আছিল কিয়ৰ কাৰণে হৈছে এনেকুৱা ঘটনা হ'লেতো কোনোৱে মানুহে জেনেৰেল মানুহ অহা যোৱা কৰা খুবেই টান হৈ যাব কিয় শলমাৰীৰ পৰা গোৱালপাৰা ৰাস্তা মাজতে এটা ভেকেট ৰাস্তা আছে যিহেতু হাতীৰ কৰিডৰ আছে এইখিনিত ভেকেট থাকে খোলা থাকে তো তাতে অলপ এনেকুৱা প্ৰশাসনে লাইটিং চাইটিং কৰি বা কিবা কৰি কি এটাতো চবৰ কাৰণে ৰাতি কৰি গুৱাহাটীৰ পৰা অহা হয় যোৱা হয় এইটো মানে এটা খুব মানে দুখিত ঘটনা নিৰাপত্তা নাই বুলি ক'ব পাৰি নাই গম নাপালোঁ একো গম নাপালোঁ সিহঁতে কৈ আছে তাৰ ল'ৰাৰ হিচাপত যে তিনিজন আছিল ল'ৰাজন এতিয়া কোন আছিল কেনেকৈ আছিল একো গম নাপায় অশোক গোৱেল অলপ কোন কোন আছিল তেখেতৰ পুত্ৰও আছিল অশোক গোৱেল আছিল গাড়ীত তাৰ ল'ৰা এজন আছিল আৰু ড্ৰাইভাৰ এই তিনিজনে সিহঁতে আহি আছে ৰাস্তাতে শলমাৰী মন্দিৰত দৰ্শন কৰিছে দৰ্শন কৰি স্পীডে পাৰ কৰাৰ পিছত কিবা এটা গাড়ী বোলে আগত খাৰা হৈ গৈছে ব্লক কৰি দিছে সিহঁতে নামি পেলাই তাৰ লগত মাৰামাৰি কৰিছে না গুলিয়াই দিছে ল'ৰাৰ অৱস্থা ইমান এটা মানে চেঞ্চ আছে ন' ডাউট কিন্তু তাৰ মাৰাৰ কাৰণে ই অলপ মানে দুখ পাইছে আৰু মানে ইমান এটা ই নহয় ঘুমাই এতিয়া এম পি ছাৰ আহিছিল তো কথা ইমান এটা কৰিব পৰা নাই সি টুকনি লৈ আছে প্ৰশাসন লাগি অ' চি ছাৰো আহিছিল কালি চলেছত আছে এছ পি ছাৰো লাগি আছে এতিয়া এডিচি ছাৰ আহিছিল বৰা ছাৰে তো কাম কৰি আছে প্ৰশাসন ন' ডাউট আমি ভাবোঁ যে ইমান জলদি হয় আমাৰ আৰু ছিকিউৰিটি ইজ দ্য মাষ্ট হয় আমি নিশ্চয়কৈ নিউজ এইটিন অসম নৰ্থ ইষ্টৰ দৰ্শকক দেখুৱাই আছোঁ যে অশোক গোৱেলৰ বাসগৃহৰ পৰা দেখুৱাই আছোঁ শোকাকল পৰিৱেশে বিৰাজ কৰিছে কিয়নো কাইলৈ নিশা তেখেতৰ যি ব্যৱসায় কাম সম্পূৰ্ণ কৰি পেলাই গোৱালপাৰা নিজ বাসগৃহলৈ আহি থকা অৱস্থাত এই গোৱালপাৰা শলমাৰীৰ ইতিমধ্যে যি দেখা গৈছে যে এখন এল্ট্ৰ' বাহনেৰে যে আগবেঢ়ি ধৰি পেলাই গুলীবৰ্ষণ কৰিছিল আৰু গুলীবৰ্ষণ কৰাৰ ফলত দেখা গৈছে যে অশোক গোৱেল ইতিমধ্যে তিতাতে নিহত হ'ব লগা হয় আৰু নিশাৰ ভাগতে দেখা গৈছে আৰক্ষীয়ে অভিযান চলাই পেলাই যি শলমাৰীৰ কল্যাণপুৰ অঞ্চলৰ পৰা এটা যি গুলীচালনা ব্যৱহৃত যি পিষ্টল 7.65 পিষ্টল ইতিমধ্যে উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে কিছু লোক আছে এটা কি ক'ব দেখা গৈছে এজন ব্যৱসায় নিৰাপত্তা নাই ব্যৱসায় 100% নাই আৰু যিজন ব্যৱসায়ী কালি যিটো ঘটনা ঘটিছে বৰ দুখজনক কাৰণ ব্যৱসায়ত আছে অৱস্থাই নাই ঘৰৰ ৱাইফৰ কেঞ্চাৰ থাৰ্ড ষ্টেজ আৰু ল'ৰাটো সৰু ঘৰখন কি হিচাপে চলিব সেইটোৰ কাৰণেও মানে চিন্তাৰ বিষয় হৈছে আপুনি এজন ব্যৱসায় নিশ্চয় ভয় লাগিব এতিয়া অহা যোৱা কৰা অসম নৰ্থ ইষ্টৰ দৰ্শকক দেখুৱাই আছোঁ এক কোকাকল পৰিৱেশে বিৰাজ কৰিছে অশোক গোৱেলৰ যি বাসগৃহত সকলোৱে অশোক গোৱেলক এবাৰ শেষবাৰৰ বাবে চাবৰ কাৰণে ওলাই অহা পৰিলক্ষিত হৈছে কিছু কথা পাতিব বিচাৰিম তাৰ দেখা গৈছে কি ক'ব অশোক গোৱেল এজন ব্যৱসায় তেখেতে আজি মৃত্যুমুখত পৰিব লগা হ'ল কি ক'ব কি কৈছে অশোক গোৱেল আজি এজন ব্যৱসায় ঘৰ অভিমুখী থকাৰে দুৰ্বৃত্ত গুলীচালনাত মৃত্যুমুখত পৰিল কি ক'ব মই কি ক'ম মইতো এতিয়া নিজৰ মানে মোৰ ঘৰতে ভাড়া থাকে মই কি ক'ম এইবিলাক আপুনি মতকৈ বেছি আপোনালোকে জানে মানে কেনেকুৱা হৈছে ল'ৰাটো কাৰ লগত কোনো কি নাছিল ঠাণ্ডা ল'ৰা আছিল ভাল ল'ৰা আছে বুজিছে চবৰে মিলছিল তাৰ ওপৰত এনেকুৱা হৈছে 20 দিন আগত তাৰ মানে দৰজা ভাঙি অনা ঘৰ ডকাইতে সোমাইছিল কিন্তু ইহঁতক একো ল'ব পৰা নাই আমাৰ মানুহ উঠি আহিছিল বিল্ডিঙত চব মানে পলাইছে তাৰপিছত পুলিচক খবৰ দিয়া হ'ল তাৰপিছত ৰাতিপুৱা পুলিচো আহি চাই গৈছে চিচি কেমেৰাৰ কেমেৰা টিভি চাইছে তাৰপিছত এনেকুৱা ঘটনা ঘটে 20 দিন পিছত এটা কোন কি কওক এটা কওক পুলিচত কি একশ্যন ল'ব নাপাৰিল ইমানদিন কিয় এতিয়া চব এম পিও আহি আছে এম এল এও আহি আছে কি লাভ কিবা একশ্যন ল'লে লাভ হ'ব আমাৰ পাব্লিকত এই পুৰণি এৰিয়া গোৱালপাৰা টাউন এটা পুৰণি যেতিয়া 1 নম্বৰত মানে আছিল আগত একদম জংঘলৰ দৰে গৈছে মানে ইয়াত পুলিচ টুলিচৰ কোনো দৰকাৰ নাই ডক্টৰৰ দৰকাৰ নাই ফায়াৰ ব্ৰিগেডৰ দৰকাৰ নাই চব এইপিনে ৰাখি দিছে কি হ'ব
হয় নিশ্চয়কৈ আমি দেখুৱাই আছোঁ যে অশোক গোৱেলৰ বাসগৃহৰ পৰা দেখুৱাই আছোঁ, কিয়নো শোকাকুল পৰিৱেশে বিৰাজ কৰিছে যে অশোক গোৱেলৰ বাসগৃহত, কিয়নো যোৱাকালি তেখেতে নিজৰ ব্যৱসায় কাম সম্পূৰ্ণ কৰি পেলাই নিজ বাসগৃহ অভিমুখে আহি থকা অৱস্থাত খোলমাৰিত যি এল্ট্ৰ বাহনেৰে ইতিমধ্যে আগুচি ধৰি পেলাই দুৰ্বৃত্তৰ গুলীচালনাৰ ফলত অশোক গোৱেল সীতাতে নিহত হ'ব লগা হ'ল। আৰু কিছু সময় পূৰ্বে অশোক গোৱেলৰ বাসগৃহত আহি উপস্থিত হৈছিল ধুবুৰী লোকসভা সমষ্টিৰ সাংসদ যি ৰকিবুল হোছেন আহি উপস্থিত হৈছিল, আৰু আমি পৰিৱেশ দেখুৱাই আছোঁ এক শোকাকুল পৰিৱেশে বিৰাজ কৰিছে যে অশোক গোৱেলৰ বাসগৃহত। মই পুনৰ কৈছোঁ, যোৱাকালি দেখা গৈছে সন্ধিয়াৰ ভাগত গোৱালপাৰা জিলাৰ শোলমাৰী কল্যাণপুৰৰ ইতিমধ্যে যি গোৱালপাৰাৰ ব্যৱসায়, এজন সাধাৰণ ব্যৱসায় বুলি ক'ব লাগিব যে অশোক গোৱেল নিজৰ ব্যৱসায় কাম সম্পূৰ্ণ কৰি পেলাই তেখেতে ঘৰ অভিমুখে আহি থকা অৱস্থাত শোলমাৰীৰ কল্যাণপুৰত যি এল্ট্ৰ বাহনে এখন আগুচি ধৰি পেলাই যি গুলীবৰ্ষণ কৰাৰ ফলত মৃত্যুমুখত পৰিবলগীয়া হৈছে। হয়,